নিশা হৈ আছিল মাতৃ কন্যা আৰু পুত্ৰ। মাতৃৰ বয়স 35 বছৰ, কন্যাৰ 14 আৰু পুত্ৰৰ 5 বছৰ। সেই সময়তে ঘটিল শোকাবহ ঘটনা। মহানগৰীৰ 8 মাইলৰ গাৰু বস্তিত এই ঘৰটোতেই নিশা হৈ আছিল মাতৃ কন্যা আৰু পুত্ৰ। পুৱা তেওঁলোক গভীৰ টোপনিত আছিল আৰু 6 মান বজাত হঠাৎ খহি পৰে পাহাৰৰ মাটি। নিশা মুখলধাৰ বৰষুণৰ বাবে খহি অহা পাহাৰৰ মাটিয়ে হেঁচি ধৰে পৰিয়ালটো। চাওক ঘৰৰ ভিতৰলৈ কিদৰে সোমাই আহিছে পাহাৰৰ মাটি। এই ভূমিস্খলনৰ ফলত খোৱাপাতিতে মৃত্যু হয় মাতৃৰ ৰমি দাস আৰু পুত্ৰ সম্পদ দাসৰ। স্থানীয় লোকে কন্যাক কোনোমতে উদ্ধাৰ কৰি হাস্পাতাললৈ প্ৰেৰণ কৰে। ৰাতিপুৱা 6টা বজাত মাটি পৰি পৰা বুলি ক'লে মোক ভাইটিয়ে। তেতিয়া নাই আৰু গুচি গ'ল ইহঁতে মোক এৰি কৈ নাই। সেনেকৈ কোৱাৰ লগে লগে দৌৰি আহিলোঁ। দৌৰি আহি পোৱালিটোক, ডাঙৰ ছোৱালীটোক কিবা কৰি বচাইছোঁ। মাটি চাটি খান্দিলোঁ, আহিছোঁ মানুহ লগ লাগি এনেকৈ। তাৰপিছত মেডিকেলত পাইছোঁ। ঘৰত তিনিজন আছিলে সৈতে, ইহঁতে মাক জীয়ে। এই শোকাবহ ঘটনাৰ পাছতে অঞ্চলটোত সৃষ্টি হয় শোকাকুল পৰিৱেশৰ। ঘটনাস্থলীত উপস্থিত হয় আৰক্ষী প্ৰশাসন। ৰাতিপুৱা 6টা বজাত আৰু মাকৰ নাম হ'ল ৰুমি দাস আৰু ল'ৰাটোৰ নাম চম্পক দাস আৰু ডাঙৰ ছোৱালীটোৰ নাম হ'ল জান দাস আৰু দেউতাকৰ নাম ৰাতুল দাস। ৰুমি দাস আৰু চম্পক দাস। মোৰ ঘৰ বাক্সা চিমলা। মোৰ ভাইটি হয়, মোৰ বোৱাৰী হয়। সোণাপুৰৰ পৰা দীপু বৰদলৈ, অসম লাইভ 24। নিশা শুই আছিল মাতৃ কন্যা আৰু পুত্ৰ। মাতৃৰ বয়স 35 বছৰ, কন্যাৰ 14 আৰু পুত্ৰৰ 5 বছৰ। সেই সময়তে ঘটিল শোকাবহ ঘটনা। মহানগৰীৰ 8 মাইলৰ গাৰু বস্তিত এই ঘৰটোতেই নিশা শুই আছিল মাতৃ কন্যা আৰু পুত্ৰ। পুৱা তেওঁলোক গভীৰ টোপনিত আছিল আৰু 6 মান বজাত হঠাৎ খহি পৰে পাহাৰৰ মাটি। নিশা মুখলধাৰ বৰষুণৰ বাবে খহি অহা পাহাৰৰ মাটিয়ে হেঁচি ধৰে পৰিয়ালটো। চাওক ঘৰৰ ভিতৰলৈ কিদৰে সোমাই আহিছে পাহাৰৰ মাটি। এই ভূমিস্খলনৰ ফলত খোৱাপাতিতে মৃত্যু হয় মাতৃৰ ৰমি দাস আৰু পুত্ৰ সম্পদ দাসৰ। স্থানীয় লোকে কন্যাক কোনোমতে উদ্ধাৰ কৰি হাস্পাতাললৈ প্ৰেৰণ কৰে। ৰাতিপুৱা 6টা বজাত মাটি পৰি পৰা বুলি ক'লে মোক ভাইটিয়ে। তেতিয়া নাই আৰু গুচি গ'ল ইহঁতে মোক এৰি কৈ নাই। সেনেকৈ কোৱাৰ লগে লগে দৌৰি আহিলোঁ। দৌৰি আহি পোৱালিটোক, ডাঙৰ ছোৱালীটোক কিবা কৰি বচাইছোঁ। মাটি চাটি খান্দিলোঁ, আহিছোঁ মানুহ লগ লাগি এনেকৈ। তাৰপিছত মেডিকেলত পাইছোঁ। ঘৰত তিনিজন আছিলে সৈতে, ইহঁতে মাক জীয়ে। এই শোকাবহ ঘটনাৰ পাছতে অঞ্চলটোত সৃষ্টি হয় শোকাকুল পৰিৱেশৰ। ঘটনাস্থলীত উপস্থিত হয় আৰক্ষী প্ৰশাসন। ৰাতিপুৱা 6টা বজাত আৰু মাকৰ নাম হ'ল ৰুমি দাস আৰু ল'ৰাটোৰ নাম চম্পক দাস আৰু ডাঙৰ ছোৱালীটোৰ নাম হ'ল জান দাস আৰু দেউতাকৰ নাম ৰাতুল দাস। ৰুমি দাস আৰু চম্পক দাস। মোৰ ঘৰ বাক্সা চিমলা। মোৰ ভাইটি হয়, মোৰ বোৱাৰী হয়। সোণাপুৰৰ পৰা দীপু বৰদলৈ, অসম লাইভ 24।